অসমৰ এটা ঐতিহাসিক পথ আৰু সেইটো হৈছে ধুদৰালি। গোলাঘাট জিলাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ কমাৰবন্ধাৰ পৰা ইতিমধ্যে আৰম্ভ হৈ গোলাঘাট নগৰৰ মাজেৰে উক্ত পথটো যোৰহাট জিলাৰ শিৱসাগৰ জিলাৰ মাজেৰে ইতিমধ্যে জয়পুৰলৈকে গৈছে। আৰু এই পথটো ইতিমধ্যে কমাৰগাঁৱৰ পৰা গোলাঘাট জিলাখনৰ যিটো কাকডোঙা নদী আছে, গোলাঘাট জিলাৰ মাজেৰে যোৱা এই পথটো ইতিমধ্যে নিৰ্মাণৰ কাৰণে প্ৰায় 3 বছৰ পূৰ্বে নিবিদা আহ্বান কৰা হৈছিল। আৰু ইতিমধ্যে ইয়াৰ দুজনকৈ ঠিকাদাৰ গৌতম কনষ্ট্ৰাকশ্যন আৰু অনুপম শৰ্মা নামৰ দুজনকৈ ইতিমধ্যে নিবিদাকাৰীয়ে এই পথটোৰ নিৰ্মাণৰ কাম বিগত 3 বছৰ ধৰি অব্যাহত ৰাখিছে। কিন্তু নিৰ্মাণৰ গতি ইমানেই লেহেমীয়া যে পথটো এতিয়া পথ নহয়, যেন কিছু ঠাইত আমি দেখিছোঁ যে বিয়াগোম এটা পথত পুখুৰী সদৃশ পৰিৱেশ সৃষ্টি হৈছে, যাৰ কাৰণে পথটোৰে যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে। আৰু সেইবাবেই আজি কমাৰবন্ধা আঞ্চলিক ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কমাৰবন্ধা আঞ্চলিক সমিতিয়ে এই পথটো পুনৰ নিৰ্মাণৰ দাবীত বা অতি শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ কৰাৰ দাবীত 1 ঘণ্টীয়া পথ অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰিছে কমাৰবন্ধাত। স্থানীয় ৰাইজ আছে সংগঠন দুটাৰ সমান্তৰালভাৱে, আৰু এই পথটোৰে যিয়ে অহা যোৱা নকৰক কিয় সকলোৱে হয়তো উপলব্ধি কৰিব যে এই পথটোৰ দুৰৱস্থা কেনেকুৱা ধৰণৰ, পথটোৱে মানুহক বাৰুকৈ জীয়াতো ভগাইছে। আৰু লাহে লাহে এই পথটোৰে ইতিমধ্যে অহা যোৱা একাংশ যান বাহনে সম্পূৰ্ণৰূপে এৰি দিছে। মই বিষয়বীয়াসকল আছে, মই তেখেতসকলৰ ওচৰলৈ অকণমান আহিবলৈ চেষ্টা কৰিছোঁ। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। আমি দেখিছোঁ যে যোৱা 3 বছৰ ধৰি পথটোৰ নিৰ্মাণৰ কাম চলি আছে, ইমানেই সামগ্ৰীয় গতি হৈছে যিটোৰ কাৰণে পথটোত অহা যোৱা ইতিমধ্যে লাহে লাহে বহু মানুহে এৰি দিছে। এই পথটোত ইমানেই জৰাজীৰ্ণ হৈ পৰিছে আৰু যাৰ কাৰণে আপোনালোকে আজি 1 ঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী অৱলম্বন কৰিছে। চাওক, আমি খুব দুখেৰে জনাওঁ, ৰাইজৰ যথেষ্ট কষ্ট হয় পথ অৱৰোধৰ কাৰ্যসূচী হাতত লৈ। কিন্তু কথাটো হ'ল যে আমি 3 বাৰকৈ 2022 চনৰ পৰা 3খনকৈ আমি স্মাৰকপত্ৰ গোলাঘাট জিলাৰ আয়ুক্ত মহোদয়ক আমি প্ৰদান কৰিছিলোঁ পথটোৰ নিৰ্মাণৰ ক্ষেত্ৰত, কিন্তু তেখেতসকলে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। আমাৰ দ্বিতীয়টো প্ৰশ্ন যে গোলাঘাটৰ PWD বিভাগটোক এই যে ঠিকাদাৰী প্ৰতিষ্ঠান দুটাই কাম কৰি আছে, তেখেতসকলে পৰিচালনা কৰে নে PWD ডিপাৰ্টমেণ্টে ঠিকাদাৰী প্ৰতিষ্ঠানকেইটাক পৰিচালনা কৰে, এইটো আমাৰ প্ৰশ্ন। আৰু 2 নম্বৰ কথাটো হৈছে যে এই ৰাস্তাটোৱেদি কোন নাযায়? এই ৰাস্তাটো এটা আন্তঃৰাজ্যিক পথ, অসম নাগালেণ্ডৰ এই ৰাস্তাটোৱেদি গাড়ী অহা যোৱা কৰি থাকে, গতিকে তেখেতসকলৰ বিষয়ববীয়াসকলে যে PWD ডিপাৰ্টমেণ্টে এই ৰাস্তাটোৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগিছিলে নে নাই লগা, সেই কথাটো আমি ধৰিব পৰা নাই। গতিকে আমি আজি 1 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচীৰ স্থলীৰ পৰা আমি জনাব বিচাৰিছোঁ যে অতি সোনকালে আমাক এই ৰাস্তাটো নিৰ্মাণ কৰি দিয়ক। যি লেহেমীয়া গতিৰে যিহেতু আপোনালোকে কাম কৰিছে, অলপ খৰতকীয়া গতিৰে কামখিনি কৰক, যে গাঁতকেইটা পুতি দিয়ক, ধূলি হ'লে পানীখিনি মাৰি দিয়ক, বাৰম্বাৰ কৈ থকা হৈছে, তেখেতসকলে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। আজি 1 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আমি জনাব বিচাৰিছোঁ যে আজি 1 ঘণ্টা প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ, কিন্তু অনতিপলমে যদি তেখেতসকলে এই ৰাস্তাটোৰ ক্ষেত্ৰত যদি ব্যৱস্থা গ্ৰহণ নকৰে, তেনেহ'লে কমাৰবন্ধাবাসী ৰাইজৰ সহযোগত অনিৰ্দিষ্টকালীন পথ অৱৰোধৰ কাৰ্যসূচী হাতত ল'বলৈ কিন্তু বাধ্য হ'ম। গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে আপুনি পথটোৰে আহিলেই উপলব্ধি কৰিব, প্ৰকৃততে যোৱা 3 বছৰ ধৰি এই পথটোৰে অহা যোৱা কৰা লোকসকলে কেনেকুৱা ধৰণৰ জীয়াতো ভুগিবলগীয়া হৈছে। মই আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ। এই পথটোৰে অহা যোৱা কৰা মানুহ প্ৰত্যেকে হয়তো ভাবে যে এই পথটো চৰকাৰে বন্ধ কৰি দিবনে প্ৰকৃতাৰ্থত পথটো নিৰ্মাণ কৰিব। হয়, ঐতিহাসিক দুদৰালিৰ যি জৰাজীৰ্ণ ৰূপ ৰাইজে বাৰুকৈ জীয়াতো ভুগিছে, চৰকাৰৰ প্ৰতি আমি টানি অনুৰোধ জনাইছোঁ পথটো অনতিপলমে মেৰামতি ব্যৱস্থা কৰক। হয়, বহুত বেয়া হৈ আছে ৰাস্তাটো, আজি 3-4 বছৰ দিন এনেকৈ পৰিয়ে আছে, এনেকৈ মানুহ চাইকেলখনলৈও যাব নোৱাৰা হৈছে, এনেকুৱা হৈছে এক্সিডেণ্ট, বাইকৰ পৰা মানুহ, মাইকী মানুহ পৰি যায়, এনেকুৱা হৈছে। অতি সোনকালে যদি ৰাস্তাটো বনাই নিদিয়ে বহুত দিগদাৰ হৈছে মানুহ। গুৰুত্বপূৰ্ণ কথা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কৰ্মকৰ্তাসকল আছে, মই অকণমান আহিছোঁ। হয়, আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ কমাৰবন্ধা আঞ্চলিক সমিতি হৈ অতি দুখ মনেৰে ক'বলগীয়া হৈছে যে আগতেও এই ৰাস্তাটোৰ ওপৰত কেইবাবাৰো আমাৰ কমাৰবন্ধা অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদ, কমাৰবন্ধা ছাত্ৰ সন্থা, এনেকৈ সমূহ দল সংগঠনে আগতেও কাগজ দিয়া হৈছে, তেখেতলোকক স্মাৰকপত্ৰ দিয়া হৈছে, কিন্তু তেখেতলোকে এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু যিহেতু ব্যৱস্থা গ্ৰহণ কৰা নাই, সেই ক্ষেত্ৰতে আমি আজি প্ৰতিবাদী কাৰ্যসূচী ল'বলগীয়া হৈছে, 1 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী ল'বলগীয়া হৈছে। আৰু এই পথচোৱাৰ যি পুখুৰী সদৃশ দৃশ্য আপোনালোকে দেখা পাই আছে, এই পথচোৱাৰ কাৰণে বহুতো আপোনাৰ যাতায়াতৰ অসুবিধা হৈছে, মানুহৰ অসুবিধা হৈছে, আৰু এক্সিডেণ্টো হৈছে, আপোনালোকে ইতিমধ্যে জ্ঞাত এই বিষয়ে জানে। গতিকেলৈ আমি এইটোৱে জনাইছোঁ যে অতি কম সময়ৰ ভিতৰত যাতে বিভাগীয় কৰ্তৃপক্ষই এই ৰাস্তাটোৰ ওপৰত সোনকালে আপোনাৰ ব্যৱস্থা গ্ৰহণ কৰে। যদি অতি সোনকালে ব্যৱস্থা গ্ৰহণ নকৰে, অনাগত দিনত আমি আকৌ ইয়াতকৈ আমি ডাঙৰ প্ৰতিবাদ কৰিবলৈ আমি
সাজু আছো। গুরুত্বপূর্ণ কথা, আমি পথটোর কিছু অংশ যদি দেখাবলে চেষ্টা করো, আমি থাকা অঞ্চলট এনেদরে গোটেই পথটো এনে ধরনের অবস্থা আছে। আপনি এই পথটোর আহিলে হয়তো আপনি উপলব্ধি করব যে মই এই পথে কিয় আহিল। গতি এইখানে সমীর নিকান্ত এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো।